এই সিৰিজটোৰ লেকচাৰ নাম্বাৰ 165 লৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' আপোনালোকে যিহেতু জানে যে আমি ইণ্ডিয়ান পলিটি বাই এম লক্ষ্মীকান্ত এই কিতাপখন ডিছকাছ কৰি আছোঁ আৰু আজি আমি এই কিতাপখনৰ চেপ্টাৰ নম্বৰ 33 ষ্টেট লেজিসলেচাৰ এটা নতুন চেপ্টাৰ ডিছকাছ কৰিম আৰু এই চেপ্টাৰটোৰ আজি আমি পাৰ্ট 1 ডিছকাছ কৰিম। চ' এতিয়ালৈকে যিমানবোৰ ভিডিঅ' আমি ডিছকাছ কৰিছোঁ সব ভিডিঅ'ৰ একচুৱেলি এটা প্লেলিষ্ট বনাই মই ডেছক্ৰিপশ্যনত দি দিছোঁ। প্লিজ আপোনালোকে এইখিনি ফ'ল' কৰিব বিকজ বহুত ধৰণৰ কনচেপচুৱেল ক্লিয়াৰিটি আপোনালোকৰ হৈ যাব আৰু যিমানেই আমি আগবাঢ়ি গৈ থাকিম এইবিলাকে কনচেপ্ট এজ এ ৰেফাৰেঞ্চ হিচাপে ইউজ হৈ থাকিব। চ' এইবিলাক কনচেপ্ট ক্লিয়াৰ থাকিলে আপোনালোকৰ ইণ্ডিয়ান পলিটি ছাবজেক্টটো বুজি পোৱাত বহুত সুবিধা হ'ব আৰু লগতে ছাবজেক্টটো ইণ্টাৰেষ্টিঙো লাগিব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। চ' আজি আমি এই ভিডিঅ'টোত অৰ্গেনাইজেশ্যন অফ ষ্টেট লেজিসলেচাৰ আৰু তাৰ লগতে কম্পজিশ্যন অফ দ্য টু হাউচেছ এই দুটা টপিক ভালকৈ ডিছকাছ কৰিম। চ' আহকচোন ষ্টেট লেজিসলেচাৰ এই টপিকটো ষ্টাৰ্ট কৰোঁ। চ' এজ ইউজুৱেল আপোনালোকে যিহেতু জানে যে আমি ইণ্ডিয়ান পলিটিৰ প্ৰত্যেকটো চেপ্টাৰৰ ইম্পৰ্টেণ্ট পইণ্টবোৰ এনেকৈ সজাই লৈছোঁ আৰু প্ৰত্যেকটো পইণ্টৰ চাব পইণ্ট চাবৰ চাব পইণ্ট এনেকৈ ডিছকাছ কৰি গৈ থাকিম। চ' এই প্ৰচেছত আপোনালোকে যদি পঢ়ে কোনো ধৰণৰ পইণ্ট আপোনালোকৰ ৰৈ নাযায় আৰু এটা চিষ্টেমেটিক এপ্ৰ'চত ইণ্ডিয়ান পলিটি ছাবজেক্টটো শিকা হ'ব। চ' আজি আমি মেইনলি অৰ্গেনাইজেশ্যন অফ ষ্টেট লেজিসলেচাৰ আৰু তাৰ লগতে কম্পজিশ্যন অফ এছেম্বলি চ' কম্পজিশ্যন অফ এছেম্বলিৰ বিষয়ে আমি ভালকৈ ডিছকাছ কৰিম। চ' মই এইটো এজিউম কৰি লৈছোঁ যে মোৰ ভিডিঅ'টো শুনি যোৱাৰ লগতে আপোনালোকে ইণ্ডিয়ান পলিটি কিতাপখন সন্মুখত মিলি পেলাই পঢ়িবলৈ চেষ্টা কৰিছে। 5th নাইবা 6th যিকোনো এখন এডিশ্যন হ'লেও হ'ব। আমি যিটো 6th এডিশ্যনখন ডিছকাছ কৰি আছোঁ চ' যদি আপোনালোকৰ ওচৰত 5th এডিশ্যনখনো আছে তেতিয়াহ'লেও আপোনালোকে প্ৰিপাৰেশ্যন কৰিব পাৰে বিকজ অলৰেডি মই কথাখিনি ইয়াত এক্সপ্লেইন কৰিয়ে যাম। চ' কথাটো হৈছে যে আমাৰ দেশত যিমানবোৰ ষ্টেট আছে সেই ষ্টেটবিলাকৰ যিটো পলিটিকেল ছিষ্টেম এই গোটেই পলিটিকেল ছিষ্টেমবিলাকত যিটো আছে ষ্টেট লেজিসলেচাৰৰ যিটো ইম্পৰ্টেঞ্চ সেইটো বহুত বেছি হয়। এতিয়া কথাটো হ'ল যে আমাৰ কনষ্টিটিউশ্যনত ষ্টেট লেজিসলেচাৰৰ যিখিনি অৰ্গেনাইজেশ্যন কম্পজিশ্যন ডিউৰেশ্যন অফিচাৰ্ছ প্ৰচিডিউৰ প্ৰিভিলেজেছ পাৱাৰ্ছ এই গোটেইখিনি পাৰ্ট 6 অফ দ্য কনষ্টিটিউশ্যন ইয়াৰ আৰ্টিকল 168ৰ পৰা আৰম্ভ কৰি আৰ্টিকল 212লৈকে মেনশ্যন কৰা আছে। চ' ইয়াৰ বহুতখিনি বস্তু অলৰেডি আমি পাৰ্লিয়ামেণ্টত পাই আহিছোঁ কিন্তু কিছুমান ইয়াত চেঞ্জেছো থাকিব সেইবিলাক আমি ভালকৈ ডিছকাছ কৰিম। চ' পাৰ্লিয়ামেণ্ট চেপ্টাৰটো একচুৱেলি আপোনালোকৰ যদি শিকা থাকে যথেষ্ট ডাঙৰ চেপ্টাৰ আছিলে আপোনালোকৰ ষ্টেট লেজিসলেচাৰটো বহুত সহজ লাগিব। চ' কথাটো হৈছে আমি অলৰেডি যিটো শিকি আহিছোঁ যে আমাৰ দেশৰ কেইবাখনো ৰাজ্যত ইউনিকেমেৰেল লেজিসলেচাৰ আছে আৰু কেইবাখনো ৰাজ্যত বাইকেমেৰেল লেজিসলেচাৰ আছে। চ' কথাটো হৈছে আপোনালোকে যদি 5th এডিশ্যন কিতাপখন পঢ়ি আছে তাত গম পাব 7খন ৰাজ্যত বাইকেমেৰেল লেজিসলেচাৰ আছিল কিন্তু 2019ৰ যিটো জম্মু কাশ্মীৰ ৰিঅৰ্গেনাইজেশ্যন এক্টৰ মতে জম্মু কাশ্মীৰৰ এই যিটো বাইকেমেৰেল লেজিসলেচাৰ এইটো আঁতৰাই দিয়া হয়। চ' বৰ্তমান ভাৰতত 6খন ৰাজ্য আছে এই 6খন ৰাজ্যত বাইকেমেৰেল লেজিসলেচাৰ আছে মানে ৰাজ্যকেইখন হৈছে অন্ধ্ৰপ্ৰদেশ মহাৰাষ্ট্ৰ বিহাৰ কৰ্ণাটকা তেলেংগানা আৰু উত্তৰ প্ৰদেশ। চ' এতিয়া ইয়াত আপুনি কিতাপত যদি চাবলৈ যায় কেইবাখনৰো ষ্টেটৰ যিখিনি লেজিসলেটিভ কাউন্সিল চ' এটা কথা অলৰেডি কৈ দিওঁ মই ইউনিকেমেৰেল লেজিসলেচাৰ মানে হ'ল সেইখন ষ্টেটত মাত্ৰ লেজিসলেটিভ এছেম্বলি আছে আৰু বাইকেমেৰেল লেজিসলেচাৰ মানে তাত কি লেজিসলেটিভ এছেম্বলি আৰু লেজিসলেটিভ কাউন্সিল আছে মানে বিধানসভা আৰু বিধান পৰিষদ দুইটাই আছে। এতিয়া তামিলনাডু কাউন্সিল এক্ট 2010 যেতিয়া অহা নাছিলে লেজিসলেটিভ কাউন্সিল যিটো হয় অন্ধ্ৰপ্ৰদেশৰ ৰিভাইভ কৰা হ'ল অন্ধ্ৰপ্ৰদেশ লেজিসলেটিভ কাউন্সিল এক্ট 2005ৰ মতে। দেন 7th এমেণ্ডমেণ্ট এক্ট অফ 1956এ মধ্যপ্ৰদেশক লেজিসলেটিভ কাউন্সিলো দিছিলে। ইয়াৰ বাহিৰেও বেলেগ বেলেগ যিবিলাক নটিফিকেশ্যন প্ৰেচিডেণ্টে কৰি দিয়ে কিন্তু এই কথাটোৰ পিছত যিটো হয় মধ্যপ্ৰদেশৰ সেইটো ক্ষেত্ৰত এতিয়ালৈকে হোৱা নাই। চ' এতিয়া কথাটো হৈছে যে 6খন ষ্টেটত বাইকেমেৰেল লেজিসলেচাৰ আছে আৰু 22খন ষ্টেটত ইউনিকেমেৰেল লেজিসলেচাৰ আছে। চ' যিবিলাক ষ্টেটত বাইকেমেৰেল লেজিসলেচাৰ আছে সেইবিলাক ষ্টেটত কি
লেজিসলেটিভ এছেম্বলি, লেজিসলেটিভ কাউন্সিল আছে আৰু যিটো অলৰেডি কৈ আহিলোঁ মই, আৰু ইউনিকেমেৰেলত কি থাকে আপোনাৰ লেজিসলেটিভ এছেম্বলি মানে বিধান সভাহে আছে। চ' কথাটো হৈছে কনষ্টিটিউশ্যনে এতিয়া আমাক এটা যিবোৰ ষ্টেট আছে সেই ষ্টেটবিলাকৰ এটা পাৱাৰ দিছে। পাৱাৰটো কি দিছে যে সেই ষ্টেটবিলাকে নিজেই যদি বিচাৰে লেজিসলেটিভ কাউন্সিল যদি আছে সেইটো আঁতৰাব পাৰে, নাইবা লেজিসলেটিভ কাউন্সিল যদি লাগে সেইটো বিচাৰিব পাৰে, কিন্তু ইয়াত পাৰ্লিয়ামেণ্টৰ যিটো ইম্পৰ্টেঞ্চটো বহুত বেছি হয়। চ' কথাটো কি এখন ষ্টেটে যদি লেজিসলেটিভ এছেম্বলি লাগে বা লেজিসলেটিভ এছেম্বলি আঁতৰাব লাগে, চ' এই ক্ষেত্ৰত কি কৰিব পাৰে তেওঁলোকে এখন ৰিজলিউশ্যন পাছ কৰিব লাগিব। মনত ৰাখিব সেই ৰিজলিউশ্যনখন স্পেচিয়েল মেজৰিটিত পাছ কৰিব লাগিব ফ্ৰম লেজিসলেটিভ এছেম্বলি, মানে সেইখন ষ্টেটৰ বিধান সভাৰ পৰা স্পেচিয়েল মেজৰিটিত কি কৰিব লাগিব এখন ৰিজলিউশ্যন পাছ কৰিব লাগিব। আৰু সেই ৰিজলিউশ্যনখন কি হ'ব পাৰ্লিয়ামেণ্টলৈ যাব, আৰু পাৰ্লিয়ামেণ্টলৈ গৈ পেলাই সেই পাৰ্লিয়ামেণ্টে সেইখন চিম্পল মেজৰিটিত যদি পাছ কৰি আহে তাৰপিছত সেইখন ষ্টেটৰ যদি যিটো বিচাৰিছে মানে লেজিসলেটিভ কাউন্সিল যদি আঁতৰাব বিচাৰিছে আঁতৰি যাব, আৰু যদি লেজিসলেটিভ কাউন্সিল আনিবলৈ বিচাৰিছে আহি যাব। চ' কথাটো হৈছে যেতিয়া আমাৰ কনষ্টিটিউশ্যনখন একচুৱেলি ৰচনা কৰি থকা হৈছিলে এই যিটো ছেকেণ্ড চেম্বাৰ অফ যিটো কয় লেজিসলেটিভ কাউন্সিল ছেকেণ্ড চেম্বাৰ বুলি কয়, আৰু যিটো লেজিসলেটিভ এছেম্বলি ফাৰ্ষ্ট চেম্বাৰ বুলি কয়, এই বিষয়ে বহুত ক্ৰিটিচাইজ কৰা হৈছিলে। চ' এইটো কোৱা হৈছিলে যে এই বস্তুটো অলৰেডি লেজিসলেটিভ এছেম্বলি আছে, কিন্তু লেজিসলেটিভ কাউন্সিলখন দিয়াৰ প্ৰয়োজন কি? বহুত ক্ষেত্ৰত কোৱা হৈছিলে যে এইটো বুলি কোৱা হৈছিলে যে ডিলেইড লেজিসলেটিভ প্ৰচেছ, কিন্তু ইয়াৰ কাৰণে এইটো এটা প্ৰভিজন দি দিয়া হ'ল যে এবলিশ্যন বা ক্ৰিয়েশ্যন, মানে যদি এখন ষ্টেটত লেজিসলেটিভ এছেম্বলি লেজিসলেটিভ কাউন্সিল আছে সেইটোতো এবলিছ কৰিব পাৰে, যে আঁতৰাই দিব পাৰে লেজিসলেটিভ কাউন্সিল, আৰু যদি ক্ৰিয়েশ্যন নাই বিচাৰিব পাৰে, দুইটা প্ৰভিজন দিয়া হৈছে। চ' অন্ধ্ৰপ্ৰদেশৰ ক্ষেত্ৰত যদি চাবলৈ যায় 1957ত লেজিসলেটিভ কাউন্সিল ক্ৰিয়েট কৰা হৈছিলে, কিন্তু 1985ত কি কৰি দিলে এবলিছ কৰি দিলে। দেন কি কৰিলে 2007ত অন্ধ্ৰপ্ৰদেশৰ যিটো লেজিসলেটিভ কাউন্সিল আকৌ ৰিভাইভ কৰি দিয়া হ'ল। চ' অন্ধ্ৰপ্ৰদেশ লেজিসলেটিভ কাউন্সিল 2005 এক্টৰ মতে। চ' লেজিসলেটিভ কাউন্সিল অফ তামিলনাডু এখন এবলিছ কৰিছিলে 1986ত, আৰু পাঞ্জাৱ আৰু ৱেষ্ট বেংগলে এবলিছ কৰিছিলে 1969ত। 2010ত কি হ'ল লেজিসলেটিভ কাউন্সিল যিটো তামিলনাডুৰ লেজিসলেটিভ এছেম্বলিয়ে এখন ৰিজলিউশ্যন পাছ কৰিছিলে যে তেওঁলোকক লেজিসলেটিভ কাউন্সিল তামিলনাডুত লাগে, কিন্তু এই ক্ষেত্ৰত তামিলনাডু লেজিসলেটিভ কাউন্সিল এক্ট যিখন আছিলে সেইখন লেজিসলেটিভ কাউন্সিলৰ কাৰণে সেইখন এপ্ৰুভ হোৱা নাই এতিয়ালৈকে। চ' এইটো ক্ষেত্ৰত লেজিসলেটিভ কাউন্সিল অফ তামিলনাডুৱে বেলেগ এখন ৰিজলিউশ্যন একচুৱেলি আকৌ স্পেচিয়েল মেজৰিটিত পাছ কৰিছিলে 2011ত আকৌ বিচাৰি যে লেজিসলেটিভ কাউন্সিলখন লাগে, কিন্তু সেইটো এতিয়ালৈকে এপ্ৰুভ হোৱা নাই। বহুত ষ্টেটে বিচাৰি আছে একচুৱেলি, কিন্তু সেইটো এপ্ৰুভ এতিয়ালৈকে নাই হোৱা। নেক্সট আমি ডিছকাছ কৰিম কম্পজিশ্যন অফ টু হাউচেছ। চ' কম্পজিশ্যন অফ টু হাউচেছত আমি প্ৰথমতে কম্পজিশ্যন অফ এছেম্বলিৰ বিষয়ে আজি ডিছকাছ কৰিম। নেক্সট পাৰ্টত আমি কম্পজিশ্যন অফ কাউন্সিলৰ বিষয়ে ডিছকাছ কৰিম। চ' ষ্ট্ৰেংথ মানে ইয়াত যিটো বিধান সভাৰ ক্ষেত্ৰত ষ্ট্ৰেংথৰ কথাটো কোৱা হৈছে। চ' লেজিসলেটিভ এছেম্বলিৰ মানে বিধান যিটো এইটো কি বুলি কয় যিটো বিধান সভা যিটো হয় ইয়াৰ ক্ষেত্ৰত কি হয় আপোনাৰ যিটো ইয়াৰ ষ্ট্ৰেংথৰ কথা কোৱা হৈছে যে মেক্সিমাম কিমান হ'ব পাৰে এখন ৰাজ্যত, যিটো বিধানসভাৰ টোটেল নাম্বাৰ অফ যিটো চিট আছে 500 হ'ব পাৰে মেক্সিমাম, আৰু মিনিমাম 60। 500টো মেক্সিমাম আৰু মিনিমাম 60 হ'বই লাগিব। কিন্তু কিছুমান ক্ষেত্ৰত কিছুমান ষ্টেটক অলপ ৰিলেক্সেশ্যন দিয়া হৈছে, যেনেকৈ অৰুণাচল প্ৰদেশ, ছিকিম আৰু গোৱাত তেওঁলোকৰ যিটো মেক্সিমাম সেইটো ফিক্স কৰি দিয়া হৈছে 30, আৰু মিজোৰাম আৰু নাগালেণ্ডৰ ক্ষেত্ৰত বেলেগ বেলেগ কৰি দিয়া হৈছে। মানে মিজোৰামৰ ক্ষেত্ৰত কি কৰি দিয়া হৈছে, মিজোৰামৰ ক্ষেত্ৰত যদি আপোনালোকে চাবলৈ যায় মিজোৰামৰ ক্ষেত্ৰত 40 আৰু নাগালেণ্ডৰ ক্ষেত্ৰত এইটো 46। এতিয়া কিছুমান ষ্টেটৰ যিটো লেজিসলেটিভ এছেম্বলিত আছে বিধানসভাত, ছিকিম আৰু নাগালেণ্ডৰ যিটো ইলেকশ্যনত কিছুমান ইনডাইৰেক্টলিও ইয়াত নমিনেট কৰা হয়। চ' নমিনেট মেম্বাৰৰ ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, আগতে কি হৈছিলে গভৰ্ণৰে এজন মেম্বাৰ এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা একচুৱেলি
এপইণ্ট কৰিব পাৰিছিলে, কিন্তু 2019ৰ যিটো এমেণ্ডমেণ্ট এক্ট মতে এই প্ৰভিজনটো পিছত স্ক্ৰেপ কৰি দিয়া হয়। প্লিজ মনত ৰাখিব, বিকজ প্ৰিণ্টটো যেতিয়া আহিছিলে লক্ষ্মীকান্তৰ এইখন 6th এডিশ্যনত, এই বস্তুটো তেতিয়ালৈকে এপ্ৰুভ একচুৱেলি হোৱা নাছিলে। চ' তাত এইটো বুলি লিখা আছে যে নমিনেটেড মেম্বাৰ, কিন্তু এইটো আঁতৰাই দিয়া হৈছে। প্লিজ এইটো কাৰেক্ট কৰি ল'ব। নেক্সট আহিব টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিছ। টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিছ আমি অলৰেডি যিটো জানো যে প্ৰত্যেকখন ষ্টেটক বেলেগ বেলেগ টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিত ভাগ কৰি দিয়া হৈছে। মানে আমি অসমৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ 126খন টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিত ভাগ কৰি দিছে, আৰু এইবিলাকৰ হিচাপত ইয়াৰ যিটো ৰেচিঅ' আছে সেইটো হিচাপত মানে কি হয়, এখন ষ্টেট, সেই ষ্টেটখন কিমান ডাঙৰ হয় বা সেই ষ্টেটখনৰ পপুলেশ্যন কিমান হয়, গোটেইবিলাক চাই পেলাই চব এটা ভাগ কৰি দিয়া হৈছে ইয়াত। চ' পপুলেশ্যন মানে ইয়াত এইটো কোৱা হৈছে যে সেইখন ষ্টেটৰ লাষ্ট চেনচাছ যেতিয়া, সেইটোৰ ওপৰত বেচিছ কৰি ইয়াত ভাগখিনি কৰা হৈছে। নেক্সট আহিব ৰিএডজাষ্টমেণ্ট আফটাৰ ইচ চেনচাছ, যিটো ডিলিমিটেশ্যনৰ বিষয়ে অলৰেডি আমি শিকি আহিছোঁ। চ' কথাটো হৈছে যে এই ক্ষেত্ৰত ৰিএডজাষ্টমেণ্ট যিটো কৰিব লাগে, টোটেল নাম্বাৰ অফ ছিটছ ইন দ্য ইচ এছেম্বলি অফ ইচ ষ্টেট আৰু ডিভিজন অফ ইচ ষ্টেট ইনটু টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিছ। চ' পাৰ্লিয়ামেণ্টে এই ক্ষেত্ৰত যদি চাবলৈ যায়, ডিলিমিটেশ্যন কমিশ্যন কি কৰিছিলে, আগতেও গঠন কৰিছিলে 1952, 1962, দেন 72 আৰু 2002ত। এতিয়া কথাটো হৈছে ইয়াৰ কাৰণটো কি, ডিলিমিটেশ্যনৰ বিষয়ে অলৰেডি আমি শিকি আহিছোঁ যে ছাপ'জ এটা অঞ্চলত বোলে এখন ষ্টেটত টোটেল বোলে 4টা কনষ্টিটুৱেঞ্চিছ আছে। মই এক্সাম্পল দিছোঁ ইয়াত। এতিয়া ধৰি লওক যে পাৰ্টিকুলাৰ এই যিটো কনষ্টিটুৱেঞ্চিৰ পৰা আছে এটা পাৰ্টিকুলাৰ দল বা এটা পাৰ্টিকুলাৰ কমিউনিটি, তেওঁলোকে এটা পাৰ্টিকুলাৰ দলক জিকাই আছে। ত' এতিয়া এইটো কমন হৈ গৈছে যে এই অঞ্চলটোৰ পৰা এই পাৰ্টিকুলাৰ দলটোৱে জিকি থাকিব। এইটো যাতে নহওক কি কৰিব, ইয়াত কিছুমান চেঞ্জেছ কৰি দিব, কিছুমান ৰিড্ৰ কৰিব পাৰে পাৰ্লিয়ামেণ্টে নতুনকৈ ডিলিমিটেশ্যন কৰি পেলাই, মানে গঠনটো বদলাই দিব। এতিয়া আগতে যদি স্কোৱাৰ টাইপ আছিলে, এতিয়া কিন্তু বদলাই পেলাই এইটো বেলেগ ধৰণে কৰি দিব, এনেকুৱা ধৰণৰ কৰি দিলে, ছাপ'জ এনেকুৱা ধৰণৰ কৰি দিলে, চেঞ্জ কৰি দিব। তাৰমানে এই অঞ্চলৰ যিখিনি মানুহখিনি, ইয়াৰ ইলেক্টৰ্ছখিনিয়ে, ভোটাৰ্ছখিনি আছে, তেওঁলোকে তাতেই থাকিব, কিন্তু কথাটো হৈছে যে ইয়াৰ যিটো পৰিসীমাটো আকৌ পুনৰ নিৰ্ধাৰণ কৰি দিয়া হয়। চ' কি হৈছিলে, 1976ৰ যিটো 42nd এমেণ্ডমেণ্ট এক্ট মতে এইটো কৰি দিয়া হৈছিলে যে বিধানসভাৰ যিটো নাম্বাৰ অফ ছিটছ, এইটো ফ্ৰজেন হ'ব। এইটো ফ্ৰজেন হ'ব কেতিয়ালৈকে, 2000 চনলৈকে, আৰু এই ফ্ৰজেনটো যিটো কৰা হ'ব এইটো 1971ৰ চেনচাছ মতে কৰা হ'ব, 42nd এমেণ্ডমেণ্ট। তাৰপিছত কি হ'ল, 84th এমেণ্ডমেণ্ট এক্ট, 84th এমেণ্ডমেণ্ট এক্ট অফ 2001ৰ মতে এই যিটো চেঞ্জেছ কৰা হ'ল, এইটো 2026লৈকে এইটো আঁতৰাই দিয়া নহ'ব। চেম নাম্বাৰ অফ ছিটছ ফৰ ইচ এছেম্বলি এইটো থাকি যাব। দেন 84th এমেণ্ডমেণ্ট এক্ট অফ 2001ৰ মতে এইটো এম্পাৱাৰ কৰা হ'ব যে গভৰ্ণমেণ্টে বিভিন্ন ধৰণৰ ৰিএডজাষ্টমেণ্ট বা ৰেচনেলাইজেশ্যন বিভিন্ন ধৰণৰ টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চিত বেলেগ বেলেগ যিটো ষ্টেট আছিলে 1991 মতে কৰা হৈছিলে, কিন্তু পিছত কি কৰা হয় 87 এমেণ্ডমেণ্ট এক্ট হিচাপত, যিটো এইটো 2003 হিচাপত, সেইটো কি কৰা হৈছিলে 2001 চনৰ মতে কৰা হৈছিলে। গ্ৰেজুৱেলি যিমানে আমি আগবাঢ়ি গৈ থাকিম, এইটো আপডেটেড হৈ গৈ থাকিব নতুন চেনচাছ মতে। মানে কথাটো কি যে সেই অঞ্চলটোত নতুন চেনচাছ মতে এইটো চোৱা যাব যে 10 বছৰ মূৰে মূৰে যিহেতু কৰা হয়, যে পাৰ্টিকুলাৰ অঞ্চলটোত কিমান ধৰণে জনসংখ্যাটো বাঢ়িছে, পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিত পাৰ্টিকুলাৰ কমিউনিটিৰ কিবা বাঢ়ি গৈছে নেকি, তাৰ প্ৰভাৱ আমাৰ ডেমক্ৰেচিত পৰিব নেকি, গোটেইবোৰ চোৱা যায়, যাতে আমাৰ ডেমক্ৰেচিত এটা সুনিৰ্দিষ্টভাৱে এটা পাৰ্টিকুলাৰ কমিউনিটি নহওক, সকলো ধৰণৰ ধৰ্ম হওক বা সকলো ধৰণৰ কমিউনিটি বা যিকোনো এটা উপযুক্ত দলে তেওঁলোকে জিকিয়ে হওক। নেক্সট আহিলে ৰিজাৰ্ভেশ্যন অফ ছিটছ ফৰ SCs এণ্ড STs। চ' আমি যিটো জানো যে আমাৰ কনষ্টিটিউশ্যনে SCs বা ST যিটো শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবৰ কাৰণে প্ৰত্যেকখন এছেম্বলিত অন দ্য বেচিছ অফ পপুলেশ্যন ৰেচিঅ'জ হিচাপত ছিট ৰিজাৰ্ভ কৰি থৈ দিছে। বাৰু আপোনালোকে মোক ক'ব পাৰিব নেকি আমাৰ অসমৰ ক্ষেত্ৰত, অসমৰ যিটো বিধানসভা ইলেকশ্যনত কিমানখন ছিট SCৰ কাৰণে আৰু কিমানখন ছিট STৰ কাৰণে ৰিজাৰ্ভ কৰি থোৱা হৈছে? চ' প্ৰথমতে কি কৰা হৈছিলে, এইটো 1960s কাৰণে এইটো ৰখা হৈছিলে যে 1960 পিছত ৰখা নহ'ব, বাট এইটো গ্ৰেজুৱেলি বঢ়াই গৈ থকা হৈছে। চ' মেইন কথাখিনি এইখিনি যে এখন ষ্টেটত ছাপ'জ SCৰ কাৰণে ৰিজাৰ্ভ কৰি ৰখা হৈছে
বা STৰ কাৰণে ৰিজাৰ্ভ কৰি ৰখা হৈছে তাত যি কেণ্ডিডেট মানে উঠিব সেই কেণ্ডিডেটজন SC বা STৰ হ'বই লাগিব আৰু যিটো অপেন কেটেগৰীটো তেওঁলোকে খেলিব পাৰে কোনো কথা নাই কিন্তু SC বা STৰ কাৰণে নিৰ্ধাৰণ কৰি দিয়া চিট ৰিজাৰ্ভ কৰি দিয়া তাত তেওঁলোকেহে খেলিব পাৰিব এইটো নিৰ্ধাৰণ কৰি দিছে নেক্সট আমি ডিছকাছ কৰিম কম্পজিশ্যন অফ কাউন্সিল যিটো বিধান পৰিষদৰ ষ্ট্ৰেংথ ইয়াৰ ইলেকশ্যন প্ৰচেছটো কি হয় গোটেইখিনি ডিছকাছ কৰিম বহুত ইম্পৰ্টেণ্ট আছে এই কথাখিনি একচুৱেলি আপোনালোকে যদি চাবলৈ যায় পাৰ্লিয়ামেণ্ট চেপ্টাৰটো যদি আপোনালোকৰ ভালকৈ শিকি থোৱা আছে এইখিনি আপোনালোকৰ কাৰণে বৰ নতুন বস্তু হ'ব নালাগে বেছিক যিখিনি চেঞ্জেছ আছে সেইখিনি আমি এনেও ডিছকাছ কৰিম বাট আচহুৱা নহয় আপোনালোকৰ কাৰণে চ' মই আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰোঁ মই ডিটেইলছত পাৰ্লিয়ামেণ্ট চেপ্টাৰটো খুব ভালকৈ ডিছকাছ কৰিছোঁ এপ্ৰক্সিমেটলি 28টা ভিডিঅ' আছিলে খুটি নাটি মাৰি প্ৰত্যেকটো বস্তু ডিছকাছ কৰিছোঁ যদি আপোনালোকে চোৱা নাই সেই ভিডিঅ'টো প্লিজ ভিডিঅ'কেইটা চাই ল'ব আপোনালোকৰ এইটো বস্তু বহুত ইজি লাগিব চ' আজি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ প্লিজ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ বা অন্যান্য এছপিৰেণ্ট যিসকলে প্ৰিপাৰেশ্যন কৰি আছে বহুত সুবিধা হ'ব তেওঁলোকৰ চ' আজি এই ভিডিঅ'টোত ইমানেই ভিডিঅ'টো প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব চ' টেক কেয়াৰ থেংক ইউ এণ্ড জয় হিন্দ